নমস্কাৰ, মাইনৰিটিৰ বিশেষ অনুষ্ঠান পলিটিকালৈ মই প্ৰণয় বৰদলে আপোনালোকক জনাইছোঁ স্বাগতম। শেহতীয়াভাৱে ৰাজ্যৰ ৰাজনীতিত এটা উল্লেখযোগ্য পৰিঘটনা হৈছে, সেয়া হৈছে আগন্তুক নিৰ্বাচনৰ কাৰণে কংগ্ৰেছ আৰু AIUDF-ৰ মাজৰ বুজাপৰা। ইতিমধ্যে কংগ্ৰেছ আৰু AIUDF-ৰ এই বুজাপৰাক লৈ শংকিত হৈ পৰিছে শাসকীয় শিবিৰো, আৰু দেখিবলৈ পোৱা গৈছে যে শাসক দলৰ কেইবাগৰাকী জ্যেষ্ঠ নেতাই কংগ্ৰেছ আৰু AIUDF-ৰ এই বুজাপৰা বিভিন্ন ধৰণে তেওঁলোকে আক্ৰমণ কৰিছে। কিন্তু কংগ্ৰেছ আৰু AIUDF-ৰ এই বুজাপৰাই ৰাজ্যৰ ৰাজনীতিত কিবা উল্লেখযোগ্য পৰিৱৰ্তন আনিব নেকি, আৰু কি কি ঘটনা হ'বলৈ গৈ আছে ৰাজ্যৰ ৰাজনীতিত, এই সকলো বিষয়ে কথা পাতিম। আজি আমাৰ সৈতে আছে AIUDF-ৰ সাধাৰণ সম্পাদক চম্পক কলিতা। চম্পক কলিতাক মই স্বাগতম জনাইছোঁ। চম্পক কলিতাৰ পৰা মই পোনে পোনে জানিব বিচাৰিছোঁ যে এই যিটো বুজাপৰা হৈছে ইতিমধ্যে শেহতীয়াভাৱে এখন বৈঠক হৈ গৈছে তৰুণ গগৈৰ বাসগৃহত, তাৰপিছত কিন্তু তাত দেখিবলৈ পালোঁ যে দুটা ভিন্ন মত। ইফালে আমিনুল ইছলাম আপোনালোকৰ দলৰ সাধাৰণ সম্পাদক, তেওঁ ক'লে যে আমাৰ মাজত বুজাপৰা সম্পন্ন, কিন্তু তাৰ বিপৰীতে ৰিপুণ বৰা প্ৰদেশ কংগ্ৰেছৰ সভাপতি কৈছে এতিয়াও কিছু পৰ্যায় বাকী আছে। ক'ত আছে, ৰৈ আছে, কি হৈ আছে আচল সত্যটো কি? নাই, তাৰমানে চাওক, মই কওঁ ইয়াত গোটেই কথাটো মানে দুইফালেই ঠিকে আছে, ক'তো অমিল হোৱা নাই। গোটেই কথা অন প্ৰিন্সিপল এটা জোটবন্ধনৰ যিটো প্ৰাৰম্ভিক কাম সেইখিনি হৈছে। কাৰণ কিয়, আজি আপুনি চাওক অসমত এটা জোটবন্ধনৰ কথা প্ৰত্যেকটো নিৰ্বাচন আপোনাৰ 16তেই হওক, 19তেই হওক, আৰু এতিয়া 21ত প্ৰত্যেকবাৰেই এইটো এটা চৰ্চা লাভ কৰে। আপুনিতো এজন জ্যেষ্ঠ সাংবাদিক, আৰু এইটোৰ দায়িত্ব সদায় কংগ্ৰেছৰ ওচৰত থাকে। কাৰণ কংগ্ৰেছ যিহেতু বিৰোধীৰ, তেওঁলোক বিগ ব্ৰাদাৰ, তেওঁলোক ডাঙৰ পাৰ্টি। আৰু এইবাৰ যিহেতু আগতীয়াকেই আনুষ্ঠানিকভাৱে কোৰ কমিটিত এটা সিদ্ধান্ত হ'ল কি অসমত 2021ৰ নিৰ্বাচনত এটা মহাজোটবন্ধন হ'ব, আৰু সেইটো হ'ব লাগে, আৰু তাত কংগ্ৰেছে নেতৃত্ব কৰিব, তাত ছেকেণ্ড মেজৰ পাৰ্টি UDF থাকিব আৰু অন্যান্য বাও গণতান্ত্ৰিক দল হৈ এটা মহাজোটবন্ধন হ'ব BJPক পৰাভূত কৰিবৰ কাৰণে। আৰু তেওঁলোকে যেতিয়া আনুষ্ঠানিক এটা সিদ্ধান্ত ল'লে, আমি সেই আনুষ্ঠানিক সিদ্ধান্তটোক আদৰণি জনাই সেই আদৰণি জনোৱাটোৰ এটা হেৰি পৰিপ্ৰেক্ষিততহে আমাৰ কেন্দ্ৰীয় নেতৃবৰ্গ হাফিজ বছিৰ কাশ্মী চাহাব, আমিনুল ইছলাম ডাঙৰীয়া এডভোকেট, মোল্লা আব্দুল কাদিৰ আমাৰ জ্যেষ্ঠ উপসভাপতি, এটা সজাতি দল আমাৰ ধুবুৰীৰ বিধায়ক, তেওঁলোক গৈ পেলাই এটা যিটো সৌজন্যতাসূচক কি আপোনালোকে এটা সিদ্ধান্ত লৈছে তাক আমি আদৰণি জনাইছোঁ, সেই সৌজন্যতাসূচক গৈ পেলাই আমি তাত এটা প্ৰাক্তন মুখ্যমন্ত্ৰী বাসভৱনত তাত আছিল। কিন্তু বাকী এইটো আপোনালোকৰ অন প্ৰিন্সিপল কি এটা মহাজোট হ'ব, বাকী যিখিনি কাৰিকৰী দিশ আছে ইয়াৰ পিছত হ'ব গোটেই আমাৰ। ঠিক আছে, মই বুজিলোঁ। মই কলিতা ডাঙৰীয়া এই কথা জানিব মন গৈছে যে হু ইজ বদৰুদ্দিন আজমল, এই কথাটো কৈ ক্ষমতালৈ আহিছিল কংগ্ৰেছ দল তৰুণ গগৈৰ সেই বাক্যশাৰীত তেওঁলোকে ৰাজ্যখনৰ ধৰ্মীয় সংখ্যাগুৰু ৰাইজৰ ভোটাৰক আকৃষ্ট কৰিবৰ কাৰণে কৈ 2006 চনত নিৰ্বাচন লাগিছিলে, ক্ষমতালৈ আহিছিলে। কিন্তু পৰৱৰ্তী কালচাৰ এনে কি পৰিস্থিতি হ'ল যে যিধৰণে AIUDF-ক যিধৰণে তেওঁলোকে এক প্ৰকাৰ তেওঁলোকে নস্যাত কৰিছিলে AIUDF-ক, আকৌ কংগ্ৰেছে AIUDF-ৰ ওচৰ চাপিবলগীয়া হৈছে আৰু AIUDF-ও কংগ্ৰেছৰ আশ্ৰয় ল'বলগীয়া হৈছে, কি এনে পৰিস্থিতি? মানে আপোনাৰ শেহতীয়া শব্দটো মই আপোনাৰ লগত একমত নহয়, এই আশ্ৰয় আশ্ৰয় শব্দটো নহয়, এইটো এলায়েন্স। এতিয়া মই আপোনাক কওঁ হু ইজ বদৰুদ্দিন বুলি তেখেতে 2006ত কৈছিল, আৰু আপুনি চাগে এইকেইদিন আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াৰ বক্তব্য আপুনি শুনিছে, তেখেতে কৈছে কিন্তু কি হু ইজ বদৰুদ্দিনকৈ মই ক্ষমতালৈ অহা বুলি যদিও কয়, হু ইজ বদৰুদ্দিন কোৱাৰ পিছত কিন্তু মই মেইন ষ্ট্ৰীমত চিট হেৰুৱাইছোঁ উজনি অসমত। সেই উজনি অসমৰ 27টা চিটৰ ভিতৰত তেওঁ গণাই দিয়ে কি গোলাঘাট আমি হেৰুৱাইছোঁ, তিনিচুকীয়াত হেৰুৱাইছোঁ, শিৱসাগৰত, এনেকৈ তেওঁ নিজেই এতিয়া কৈ আছে। সেইকাৰণে এই যিটো পাৰ্চেপশ্যন, এতিয়া আমাৰ এটা হ'ল পাৰ্চেপশ্যন এটা হৈ যায় সেই হু ইজ বদৰুদ্দিন বুলি কৈ ক্ষমতালৈ আহিছিল এনেকুৱা নহয়, কিন্তু 2001তকৈ চিট কমিছেহে। আৰু বাকী তেওঁ সেইকাৰণে সেইখিনি কথা কৈছে, আৰু তেওঁ 2019তো কৈছে কি মই এতিয়া হু ইজ বদৰুদ্দিন নকওঁ, কাৰণ 2000 যেতিয়া মই কৈছিলোঁ তেতিয়া তেখেত য'ত আছিল, আজি তেখেত এটা অনুষ্ঠান, তেখেত এজন MP, তেখেতৰ এটা দল আছে, আজি 14জন MLA আছে, 3জন MP আছে, সেইকাৰণে এতিয়া মই নকওঁ। সেইটো মই ভাবোঁ আমাৰ যিটো আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াৰ যিটো স্বভাৱ সুলভ, যিটো আপুনি চাব যদি যায় আপুনি ইনচেণ্ট সহজ সৰলভাৱে তেখেতে সেইটো স্বীকাৰ কৰিছে, আৰু সেইটো অসমৰ ৰাজনীতিৰ কাৰণে, অসমৰ যিটো জাতীয় ৰাজনীতি, জাতীয় সত্তা, জাতীয়তাবাদৰ কাৰণে মই ভাবোঁ এটা ভাল ইংগিত। কংগ্ৰেছ আৰু AIUDF
এই দল দুটা একত্ৰিত হোৱাৰ আঁৰত যাতে ধৰ্মীয় সংখ্যালঘু ভোটাৰৰ বিভাজন নহয় সেইকাৰণে কংগ্ৰেছ আৰু AIUDF-এ জোট বান্ধিছে। এই কথাটো বিজেপি শিবিৰে বা সহকীয় শিবিৰে বাৰম্বাৰ কৈ আহিছে। কথাটো কিমান দূৰ সত্য? কাৰণ আমি দেখিছোঁ যে কংগ্ৰেছ আৰু AIUDF-এ পূৰ্বৰ যিবিলাক নিৰ্বাচনত ধৰ্মীয় সংখ্যালঘু ভোটৰ বিভাজন হোৱাৰ কাৰণ ইয়াৰ পূৰ্বৰ পৰাই সকলোৱে কৈছে যে ধৰ্মীয় সংখ্যালঘু লোকৰ ত্ৰাণকৰ্তাৰ ওপৰত অৱতীৰ্ণ হৈছিল কংগ্ৰেছ পৰৱৰ্তী সময়ছোৱাত AIUDF-এ। গতিকে ধৰ্মীয় সংখ্যালঘু ভোটাৰ আচলতে দ্বিধাগ্ৰস্ত হৈ পৰিছে, কংগ্ৰেছক সমৰ্থন দিবনে AIUDF-এ পূৰ্বৰ নিৰ্বাচনসমূহত সেই দেখা গৈছে। গতিকে এই কথাটোৰ কাৰণে ধৰ্মীয় সংখ্যালঘু ৰাইজৰ ভোট মানে ভোটাৰৰ ভোটটো যাতে ভাগ নহয় তাৰ কাৰণে একত্ৰিত হৈছে, সেইটো একেলগ কৰি তেওঁলোকে ক্ষমতা দখল কৰিব বিচাৰিছে নেকি কংগ্ৰেছ আৰু AIUDF-এ? চাওক, মই আপোনাক এটা কওঁ, চৰকাৰৰ যিটো চেঞ্চাছৰ ৰিপৰ্ট, সেই ৰিপৰ্ট মতে 30.7% অসমত ধৰ্মীয় সংখ্যালঘু লোক আছে। তাৰমানে আপুনি যদি 3,29,00,000ৰ হিচাপ ওলায় প্ৰায় এই পাঁচ চৰকাৰে দিয়া সংখ্যাটোত গৈ 1,10,00,000মান লোক ধৰ্মীয় সংখ্যালঘু হয়, তাৰমানে অসমত তৃতীয়জন ব্যক্তি ধৰ্মীয় সংখ্যালঘুৰ। সেইকাৰণে আপোনাৰ এই চাইজটোৱে সমাজত সামাজিক হওক, ৰাজনৈতিক হওক, অৰ্থনৈতিক হওক, এই গোটেইকেইটা দিশত আপোনাৰ এইটো য'তেই প্ৰভাৱ থাকিবই। কাৰণ তিনি নম্বৰ ব্যক্তিজন সমাজৰ যিটো সম্প্ৰদায়ৰ কথা বা যিটো ধৰ্মৰ কথা আপুনি কৈছে, কিন্তু কথাটো সেইটো নহয়। কথাটো হ'ল আজিৰ তাৰিখত অসমত আমি যিটো ডিচেম্বৰত আমি দেখিলোঁ বা কেবৰ পৰা কাহ হ'ল, কেবৰ পৰা বুলি ক'লেও নহ'ব, 2015 ছেপ্টেম্বৰ নটিফিকেশ্যনৰ পৰা কেব হ'ল, কেবৰ পৰা কাহ হ'ল, এই যিটো পৰিক্ৰমাত অসমীয়া জাতিয়ে নিজৰ সৰ্বোচ্চ উজাৰি 855জন শ্বহীদৰ ত্যাগৰ পিছত বা সেই ছবছৰত যথেষ্টজন আৰু জীৱন গ'ল, নেলি হ'ল, চাউলখোৱা হ'ল, অন্যান্য আৰু জেগা আছে, তাৰপিছত মানুহ ঘূনীয়া হ'ল, তাৰপিছত এখন অসম চুক্তি পাইছিল। সেই চুক্তিখনকে যেতিয়া কেন্দ্ৰীয় চৰকাৰে বিজেপি দলে RSS-এ নচ্ছাত কৰিলে, তাৰ কাৰণে স্বতঃস্ফূতভাৱে অসমত যিটো উদগীৰণ হ'ল, আৰু তাৰপিছত আমি বুদ্ধিজীৱীসকলেই হওক, শিল্পীয়ে হওক, সাহিত্যিকেই হওক, সাধাৰণ জনতাই দেখিলে কি কা বিৰোধী ভোটটো যদি ভাগ হয় তেতিয়াহ'লে অসমীয়া জাতিৰ, অসমীয়া জাতীয়তাবাদৰ সত্তাত হানি পৰিব। সেইকাৰণে কা বিশেষকৈ কা বিৰোধী ভোট আৰু ধৰ্মনিৰপেক্ষ ভোট যাতে ভাগ নহয় আৰু তাৰ ভাৰ্চুৱেল এডভান্টেজটো যাতে বিজেপি RSS-এ নাপায়, সেইটোৰ কাৰণেহে প্ৰধানভাৱে এই জোটবন্ধনটো দৰকাৰ হৈছে। মই যিটো মই কৈছিলোঁ সেই কথাটো সম্পৰ্ক কলিতা অলপ বেলেগ ধৰণে ব্যাখ্যা কৰিছে, কিন্তু মোৰ পোনপটীয়া প্ৰশ্নটো আছে, ধৰ্মীয় সংখ্যালঘু ভোটৰ বিভাজন ৰোধ কৰাৰ কাৰণে কংগ্ৰেছ আৰু AIUDF-ৰ মাজত বুজা পৰা নেকি? মানে মই আপোনাক কওঁ, ধৰ্মীয় সংখ্যালঘুৱেই হওক, ধৰ্মীয় ভাষিক সংখ্যালঘুৱেই হওক বা ধৰ্মীয় সংখ্যাগুৰুৱেই হওক, ভাষিক সংখ্যাগুৰুৱেই হওক, আমাৰ 1 পইণ্ট এজেণ্ডা, আমি ষ্ট্ৰিক্ট হৈ আছোঁ অসম চুক্তিত। অসম চুক্তিক হানি কৰিব পৰা, অসমীয়া জাতীয় সত্তাক হানি কৰিব পৰা যিকোনো শক্তিৰ বিৰুদ্ধে গৈ আমাৰ ক'ৰবাত দলীয় স্বাৰ্থ যদি মানে হানিও হয়, বৃহত্তৰ অসমীয়া জাতিৰ স্বাৰ্থত, অসমীয়াৰ সত্তাৰ স্বাৰ্থত আমি সেই শক্তিক ৰুধিবৰ কাৰণে আমি ত্যাগ আৰু যাৰ লগতে জোটবন্ধন কৰিবলগীয়া হয়। আৰু আমাৰ নেতাসকলে, দুয়োটা দলৰ নেতাসকলেতো বিভিন্ন আৰু ৰাজনৈতিক লোক আহ্বানো জনাইছে কি আপোনালোকো আহক, আমি চবেই পৰস্পৰৰ দলীয় স্বাৰ্থ ত্যাগ কৰি বৃহত্তৰ স্বাৰ্থৰ কাৰণে আমি একগোট হৈ এবাৰ অসমীয়াৰ বিৰোধী, অসমৰ শত্ৰু, অসমীয়া ভাষাৰ শত্ৰু বিজেপি RSS-ক আমি এবাৰ ৰুধি লওঁ। AIUDF-ৰ দলৰ জন্ম এটা সুকীয়া পৰিস্থিতি হৈছিলে, যিটো আমি কৈছোঁ IMDT-1ৰ বিৰোধিতাত বা IMDT-1খন যিখন বাঞ্চালু কৰিছিলে সেই উচ্চতম ন্যায়ালয়ে, তাৰ পিছত সৃষ্ট পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত AIUDF-ৰ দল জন্ম। আৰু সকলোৱে এই কথাটো ক'ব বিচাৰে যে AIUDF-ৰ দলটো আমাৰ ৰাজ্যখনত সংখ্যালঘু ৰাইজৰ, সংখ্যালঘু ধৰ্মীয় সংখ্যালঘু, সংখ্যালঘু লোকৰ ত্ৰাণকৰ্তা বা সংখ্যালঘুকৰ স্বাৰ্থ ৰক্ষাৰ কাৰণে এই দলটো গঠিত। এই দলটোৱে কেনেকৈ সামগ্ৰিক ৰাজ্যখনৰ সামগ্ৰিক স্বাৰ্থ ৰক্ষাৰ হকে, সামগ্ৰিক সমূহীয়া সকলো ৰাইজৰ ভোটাৰৰ স্বাৰ্থ ৰক্ষাৰ হকে কেনেকৈ AIUDF-ৰ দলটোৱে কাম কৰিব, কি আপোনালোকৰ এজেণ্ডা আছে? এতিয়া চাওক, আপুনি আপোনাৰ প্ৰশ্নটোৰ আৰম্ভণিতেই আপুনি IMDT-ৰ কথা কৈছে আৰু আপোনাৰ কথাত মই একমত। AIUDF IMDT বাতিল হোৱাৰ পৰিপ্ৰেক্ষিতত জন্ম হোৱা এটা দল বুলি এটা ব্ৰেণ্ডিং কৰিছে আৰু ধাৰণা দিবলৈ সক্ষম হৈছে, বিশেষকৈ কোনে, আপোনাৰ বিজেপি দলে।
এতিয়া আপুনি কথাই কথাই হ'ল, আমি যিহেতু অন্যান্য ব্যক্তিগত টক শ্ব' টিভি চেনেলবিলাকৰ টক শ্ব'ত বহোঁ, একো নহ'লে কয় আই এম ডি টিৰ কাৰণে জন্ম হোৱা, কিন্তু এইটো এটা মিছা কথা। কেনেকৈ মই আপোনাক ক'লোঁ মিছা কথা? আপোনাৰ সোণাৰাম খেলপথাৰত জমিয়ত উলেমাই হিন্দে তৰুণ গগৈ চৰকাৰ থকা সময়ত ছয়দফীয়া এখন দাবী চনদ দিছিল, চৰ উন্নয়নকে আদি কৰি মাটিৰ পট্টা এনেকৈ এনেকৈ কৈ এটা দাবী চনদ দিছিল। সেই দাবী চনদখন তেওঁ স্বীকাৰ কৰিছিল কি আমি এখন আমি ফুলফিল কৰিম। তাৰপিছত যেতিয়া দ্বিতীয়বাৰ তেওঁলোকে চৰকাৰত অহাৰ পিছতো এইখিনি কৰা নাই, দ্বিতীয়বাৰ যেতিয়া সোঁৱৰাই দিছিল তেতিয়া এটা মনোমালিন্য হৈছিল, তাৰপিছত এটা ৰাজনৈতিক দল হ'ল, কিন্তু কোইনচিডেণ্টলি সেই সময়তে আই এম ডি টিখনো বাতিল হৈছিল। এতিয়া আপুনি মই আপোনাক চাওঁ, আই এম ডি টিখনৰ লগত আমাৰ আজিৰ যিজন আমাৰ মুখ্যমন্ত্ৰী তেখেততো ওতঃপ্ৰোতভাৱে জড়িত, তেখেতে এটা এইটোতো আপোনাৰ বিধায়নীভাৱে উদ্ৰ হোৱা নাই, এইটো সাংবিধানিকভাৱে হৈছে, মানে আপোনাৰ আইনৰ সুপ্ৰিম কোৰ্টে হেৰি কৰিছে। সেই গোটেই যিটো কেচ, যিটো পৰিক্ৰমা, সেইটোৰ নেতৃত্ব কোনে দিছিল? আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই। আৰু যি আই এম ডি টিখন স্ক্ৰেপ হোৱাৰ পিছত তেখেতক আছুৱে কি উপাধি দিছিল? জাতীয় নায়কৰ উপাধি দিছিল। আৰু তেখেতক আপোনাৰ হেৰিৰ পৰা, এয়াৰপোৰ্টৰ পৰা যিধৰণে ঐতিহাসিকভাৱে আদৰি আনিছিল, সেইখিনি কথা আপোনাৰ চাগে এতিয়া মনত পেলালে চকুৰ আগত ভাঁহি উঠে। কিন্তু আজিৰ তাৰিখত আমাক আই এম ডি টিৰ কথা কোৱা বিজেপিয়ে সেই সৰ্বানন্দ সোণোৱাল এতিয়া ক'ত আছে? তেওঁতো গোটেই অসম চুক্তিখনকেই ভৰিৰে মোহাৰি পেলাইছে, প্ৰথম কথা। দ্বিতীয় কথা, আপুনি চাব, আই এম ডি টি একখন যেতিয়া বাতিল নহৈছিল, আই এম ডি টি একখনৰ স্ৰষ্টা কোন? আব্দুল মহিম মজুমদাৰ। আজি আব্দুল মহিম মজুমদাৰ কোন দলৰ কেবিনেটত আছিলে? প্ৰফুল্ল মহন্তৰ কেবিনেটত আছিলে, জলসিঞ্চন মন্ত্ৰী। আজি সেই অসম গণ পৰিষদ কাৰ লগত আছে? সেইকাৰণে মই আপোনাক এটা কথা প্ৰসংগক্ৰমে কৈ থ'লোঁ, আজি যিখিনি সোঁপন্থী দল, সেই সোঁপন্থী দলবিলাকৰ এটা এইটো ৱৰ্ল্ড ৱাইড ফিনমিনা, তেওঁলোকে তেওঁলোকৰ সাধনখিনি থকাৰ যিটো এডভান্টেজ, ধন টকা পইচা মিডিয়া আদি কৰি থকাৰ যিটো এডভান্টেজ শাসনত তেওঁলোক আছে, তেওঁলোকে নন ইছ্যু এটাক ইছ্যু কৰি নিৰ্বাচনৰ সময়ত ৰাইজক দিগভ্ৰান্ত কৰি তেওঁলোকৰ যিখিনি ডিমেৰিট সেইখিনি লুকুৱাবলৈ চেষ্টা কৰে। আজি কি হ'ব লাগিছিল? আজি আপুনি দিল্লীত অৰবিন্দ সম্পৰ্ক গ'লে এই কথাটো ক'ব বিচাৰিছে নেকি যে এ আই ইউ ডি এফ দল, তেওঁ এই দলটো ধৰ্মীয় সংখ্যালঘু লোকৰ স্বাৰ্থ ৰক্ষাৰ হকে জন্মপা দল নহয় বুলি ক'লে? নাই, নিষ্পেষিত, লাঞ্ছিত, বঞ্চিত সকলো জাতি জনগোষ্ঠী, ধৰ্মীয় সংখ্যালঘু, সংখ্যাগুৰু, ভাষিক সংখ্যালঘু সকলো আমাৰ নিষ্পেষিত, যিখিনি মানুহ নিষ্পেষিত শোষিত হৈ আছে, লিভিং ইন দ্য এজ, যিবিলাকে তেওঁলোকৰ মানে এইটো আমি যদি কওঁ, তেওঁলোকৰ যিটো প্ৰাপ্য আদায়ৰ এটা আন্দোলন, আমি যদি এ আই ইউ ডি এফক এটা পৰম্পৰাগত ৰাজনৈতিক দল নহয়, ই এটা আন্দোলন বুলি ক'লেও ভুল নহয়। আৰু আপোনাক মই কওঁ, এ আই ইউ ডি এফতে ক'তো মাইনৰিটি বা মুছলিম এম নাই, কিন্তু সেইকাৰণে আজি সম্পৰ্ক কলিতা যোৱা 14 বছৰ হ'ব এতিয়া জানুৱাৰী মাহত, আজি মই 14 বছৰ ধৰি এ আই ইউ ডি এফ কৰি আছোঁ, কাৰণ ইয়াত ক'তো এম নাই, অল ইণ্ডিয়া ইউনাইটেড ডেমক্ৰেটিক ফ্ৰণ্ট। আৰু তেওঁলোকৰ নীতি আদৰ্শ আমি চাইছোঁ, তেওঁলোকে কৈছে আমি অসম চুক্তি মানি লওঁ, আমি অসমীয়া ভাষা, অসমীয়া সংস্কৃতি, অসমীয়া সত্তা, অসমীয়া অসমৰ অখণ্ডতা, ভাৰতৰ অখণ্ডতা, ভাৰতৰ সাৰ্বভৌমত্ব, সেই ক'তো তেওঁলোকৰ তেনেকুৱা কোনো কথা নাই, আৰু তেওঁলোক প্ৰ'এক্টিভ এই বিষয়ত। আৰু সেইটো কথা তেওঁলোকে এ আই ইউ ডি এফে পাৰ্লিয়ামেণ্টতে হওক, এছেম্বলিতে হওক প্ৰমাণ কৰি দেখুৱাইছে। যিটো নিৰ্বাচন হ'বলৈ গৈ আছে, আপোনাৰ নিৰ্বাচনটো আপোনাৰ ট'টেলি সাম্প্ৰদায়িক লাইনত ভোটিং পেটাৰ্ণ হ'ব বুলি আমি পূৰ্বৰ নিৰ্বাচনবিলাকত হৈছে, এইবাৰ নিৰ্বাচনো হিন্দু, মানে পোনপটীয়াকৈ ক'ব লাগিব যে হিন্দু মুছলমান এই লাইনত ভোট পৰিব বুলি সকলো দলে ভাবিছে, বিজেপিও ভাবিছে, বিজেপি হিন্দু গাৰ্ড খেলিব খুজিছে কাৰণে বাংলাদেশী হিন্দু গাৰ্ড আনিব বিচাৰিছে, কংগ্ৰেছ আৰু এ আই ডি এফো ভাবিছে যে ধৰ্মীয় সংখ্যালঘুসকলক একত্ৰিত কৰিলে আমি এই নিৰ্বাচনী বৰ্তিৰণী পাৰ হোৱাত সুবিধা হ'ব। কিন্তু অসমৰ স্বাৰ্থ, অসমৰ সামগ্ৰিক স্বাৰ্থ ৰক্ষাৰ কাৰণে কোন দল, কোনটা দলে বিশেষ চিন্তা কৰা নাই? কিন্তু এই কথাটো আপুনি কেনেকৈ ভাবে যে ৰাজ্যখনৰ ধৰ্মীয় সংখ্যাগুৰু ৰাইজৰ মন জয় কৰিব পৰাকৈ এ আই ইউ ডি এফ দলে কি কাজ হৈছিলে? কাৰণ এতিয়া দেখিবলৈ গৈছে আপোনালোকৰ দলৰ যিটো কংগ্ৰেছৰ সৈতে যিটো মিত্ৰতা, এই মিত্ৰতা ইতিমধ্যে কংগ্ৰেছ দলৰ বিৰুদ্ধে হৈছে, কাৰণ উজনি অসমত তেওঁলোকে ভাবিছে যে তেওঁলোকৰ ভেটি উচন হ'ব, সেইটো তেওঁলোকে আশংকা কৰিছে, গতিকে সেনেকুৱা দৃশ্যপট হৈছে। মানে মই তাকে আপোনাক ক'ব বিচাৰিলোঁ, আপুনি যিটো কথা কৈছে কি ধৰ্মীয়ভাৱে নিৰ্বাচন হ'ব, এইটো কি দুৰ্ভাগ্যজনক কথা? যদি অসমত গণতন্ত্ৰটো আছেই, শংকৰ আজানৰ দেশ, লাইখুটাৰ দেশ, চানখাই দেশত যদি
আজি একৈশ শতিকাত আহি পেলাই যদি ধৰ্মীয়ভাৱে নিৰ্বাচন হ'ব বুলি কোনোবাই কয় সেইটো দুৰ্ভাগ্যজনক হ'ব আৰু অসমীয়া জাতিৰ ওপৰত অসমৰ নাগৰিকৰ ওপৰত আমাৰ এইটো বিশ্বাস আছে কি তেওঁলোকে কোনো পধ্যে এই ধৰ্মীয় লাইনত গৈ নিৰ্বাচনত অংশগ্ৰহণ নকৰে তেওঁলোকে জাতীয় লাইনত গৈহে নিৰ্বাচনত অংশগ্ৰহণ কৰিব তেওঁলোকে এই কা আন্দোলনত 5 শ্বহীদ অসম আন্দোলনত 855 শ্বহীদ ছবছৰীয়া অসম আন্দোলন অসমৰ ভাষা আন্দোলন অসমৰ খাদ্য আন্দোলন অসমৰ মাধ্যম আন্দোলন অসমত শংকৰদেৱ আজান ফকীৰ চানখাই এইসকলে থৈ যোৱা ভূপেন হাজৰিকা পৰা আদি কৰি আপোনাৰ আমাৰ যি মনীষীসকলে থৈ দিয়া যি আমাৰ সংস্কৃতি যি আমাৰ ডি এন এ ইয়াৰ প্ৰভাৱান্বিত হৈ আৰ এছ এছ বিজেপিয়ে যিটো ধৰ্মীয় মেৰুকৰণৰ কৰিম বুলি ভাবিছে বা যিটো সপোন দেখিছে সেই সপোন অসমত কেতিয়াও নফলিয়ায় সম্ভৱ কলিতা অসমৰ ৰাইজে পূৰ্বতেও দেখিছে যে বিজেপিয়ে যিদৰে ধৰ্মীয় মেৰুকৰণৰ চেষ্টা অব্যাহত ৰাখিছে ঠিক একেটা প্ৰচেষ্টা এ আই ইউ ডি এফ দল কংগ্ৰেছ দলৰ বিৰুদ্ধেও আছে আৰু কংগ্ৰেছ দলৰ পূৰ্বতে কেইবা বহুবিলাক এনেকুৱা অভিযোগ আছে য'ত তেওঁলোকে ধৰ্মীয় কাৰ্ড খেলিছে আৰু ধৰ্মীয়কৰণৰ আমি হাজাৰ বা অস্বীকাৰ কৰিলোঁ হয় আমি নিবিচাৰোঁ আমাৰ দেশৰ গণতন্ত্ৰৰ কাৰণে এটা অশুভ লক্ষণ কিন্তু ভোটিং পেটাৰ্ণ যিবিলাক হৈ আছে পূৰ্বতে আমি দেখিবলৈ পূৰ্বৰ কেইবাটাও নিৰ্বাচনত এইটো লাহে লাহে ধৰ্মীয় ভিত্তিত মেৰুকৰণ হোৱাটো এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে গতিকে এইবাৰৰ নিৰ্বাচনত সেইকাৰণে যে বিজেপিয়ে বাংলাদেশী হিন্দুৰ কাৰ্ডখন খেলি হিন্দু ভোটাৰক প্ৰভাৱিত কৰিব বিচাৰিছে কংগ্ৰেছ এ আই ডি এফে তেওঁলোকে বাংলাদেশী পূৰ্ববংগীয় মূলৰ মুছলমানসকলক একত্ৰিত কৰি সেই ভোটৰ লৈ একত্ৰিত কৰি তেওঁলোকে নিৰ্বাচনী বৈতৰণি পাৰ হ'ব বিচাৰিছে এই কথাটো আপুনি অস্বীকাৰ কৰিব নোৱাৰে নাই নাই মই আপোনাক এইটো কথা মই আপোনাৰ বিজেপিৰ অংশটো মই স্বীকাৰ কৰোঁ কিন্তু আমাৰ এ আই ইউ ডি এফ বা কংগ্ৰেছৰ মুখপাত্ৰ বা কংগ্ৰেছৰ লোক আহিলে আপোনাক ভালকৈ ক'ব কিন্তু এ আই ইউ ডি এফৰ যিটো ষ্টেণ্ড আমাৰ কথা হ'ল চাওক আজি যদি আপুনি কয় আপুনি ধৰিও ল'লোঁ যদি আজি এই এ আই ডি এফ কংগ্ৰেছে যদি কেনেকৈ সম্ভৱ হ'ব আজি কংগ্ৰেছ আৰু এ আই ইউ ডি এফ মিলি আজিৰ তাৰিখত আমাৰ 38 ছিট আছে আজি অসমত যদি আপুনি ধৰ্মীয় সংখ্যালঘু মানুহে সুধিব খুজিছোঁ যে 38 ছিট আছে আৰু কিমানখন ছিটত আপোনালোকৰ দুইটা দলৰ ভোটৰ বিভাজনৰ পৰাভূত হৈছিল আমি ধৰক মই আপোনাৰ অসমত যোৱা 16 নিৰ্বাচনত প্ৰায় আপোনাৰ 26-30 ছিটত আপোনাৰ আমি ভোট বিভাজন আৰু অকল ভোট বিভাজন দুটা ফেক্টৰ থাকে আপুনি জানিব কি নিৰ্বাচনত কমিটেড ভোটাৰ অৰ্গেনাইজড ভোটাৰ আৰু যিখিনি লোক আপডেটেড হৈ থাকে ইনফৰ্ম হৈ থাকে যিখিনিক আমি ইণ্টেলেকচুৱেল ভোটাৰ বুলি কওঁ তেওঁলোকেই কিন্তু গোটেই নিৰ্বাচনটোত প্ৰভাৱ নেপেলায় প্ৰভাৱ পেলায় ভাৰতীয় গণতন্ত্ৰত ফ্ল'টিং ভোটাৰে সেই ফ্ল'টিং ভোটাৰে যেতিয়া প্ৰভাৱ পেলায় তেতিয়া তাত চান্স অফ ছাকচেছ কোন জিকিব সেই ধাৰণাটোৱেও কিন্তু 10-12-15% ভোটৰ এটা ডিফাৰেঞ্চ এটা ডিফাৰেঞ্চ হৈ যায় সেয়া কংগ্ৰেছ ইউ ডি এফ এ মহাজোঁট বন্ধনটো হোৱাৰ লগে লগে এই কথাটো আহি গৈছে এটা কি চান্স অফ ছাকচেছ নাই গভৰ্ণমেণ্ট হৈ যাব সেইকাৰণে সেই 10-12-15% ভোটাৰৰ চুইং এটা ফ্ল'টিং ভোটাৰৰ চুইং এটা আমাৰ ফেভাৰত আহিব আপুনি মানে এই মই আকৌ সেই প্ৰশ্নটো আহিছে যে এ আই ডি এফ দল আপুনি ক'ব বিচাৰিছে দল মত ধৰ্ম নিৰ্বিশেষে সম্পৰ্ক কলিতা এটা প্ৰতীক আমাৰ 3 এম পি তিনিজন এম পি তাৰে এজন আছিলে কোন ৰাজেশ্যাম বিশ্বাস আমাৰ উপদলপতি আছিল আপোনাৰ 2015 আমাৰ 10 ভিতৰত 2 জিকিছে আপোনাৰ হেৰি আমাৰ গুণেশ্বৰ দাস আৰু আদিত্য লাংথাচা আদিত্য লাংথাচা আজি আমাৰ দলৰ ৱৰ্কিং প্ৰেচিডেণ্ট আজি ৰাজেশ্যাম বিশ্বাস আমাৰ দলৰ ৱৰ্কিং প্ৰেচিডেণ্ট আজি আপোনাৰ গুণেশ্বৰ দাস অনন্ত মালু গোপী দাস স্বপন কৰ আৰু আমি যিবিলাক ছিট জিকিছোঁ চবতকৈ ইণ্টাৰেষ্টিং কথা ইউ ডি এফে জিকা ছিট কিন্তু বিজেপিয়ে জিকিছে ইউ ডি এফক হৰুৱাই বিজেপিয়ে জিকিছে হোজাই ছিটটো আমাক হৰুৱাই কংগ্ৰেছক হৰুৱাই বিজেপি সেইকাৰণে এই যিটো ব্ৰেণ্ডিং কি সংখ্যালঘু ধৰ্মীয় সংখ্যালঘু বা এনেকুৱা মুছলমান এই কথাটো তাত নচ্ছাদ হৈছে কাৰণ তই তেনেকুৱা হোৱা এটা লামডিং ছিটত ইউ ডি এফৰ পৰা কোনে জিকিলে বিজেপিয়ে তাৰমানে লামডিং ছিটটো বিজেপিৰ পৰা কোনে জিকিলে ইউ ডি এফে তাৰপিছত আকৌ বিজেপিলৈ গ'ল তাৰমানে এইবিলাক পৰম্পৰাগত ছিট নহয় এইবিলাক ছিট যলৈকে তলৈকে যাব পাৰে এতিয়া ৰূপহী ছিটটো এ জি পিৰ আছিল এ জি পিৰ পৰা কোনে জিকিলে ইউ ডি এফে ইউ ডি এফ পৰা কোনে নিলে কংগ্ৰেছে বৰপেটা ছিটটো কাৰ আছিলে কংগ্ৰেছৰ কৰিমগঞ্জ ছিটটো কাৰ আছিলে বিজেপিৰ বিজেপিৰ পৰা কোনে আনিলে ইউ ডি এফে ইউ ডি এফ পৰা কোনে লৈ গ'ল বিজেপিয়ে তাৰমানে এই যিটো ব্ৰেণ্ডিংটো ৰাইজে কিয় নচ্ছাদ কৰিছে কি একেখিনি ছিট এবাৰ কংগ্ৰেছ এবাৰ বিজেপি এবাৰ ইউ ডি এফ আকৌ এ জি পি আকৌ কংগ্ৰেছ এইটো ৰটেশ্যন হৈ থাকে যিটো অসম ভাৰতৰ ডেম'ক্ৰেচিত ভাৰতৰ মানুহৰ চৰিত্ৰ
আপোনালোকে এই মিত্ৰতাৰ জৰিয়তে কিমানখন 124খন আসনৰ ভিতৰত কিমানখন আসনত প্ৰতিনিধিত্ব কৰিব বিচাৰিব যোৱাবাৰ কিমান যোৱাবাৰ আপোনালোকে প্ৰায় 60 প্ৰায় 59 মান চিটত আমি প্ৰতিনিধিত্ব কৰিছোঁ চাওক আমিতো এটা কথা কৈছোঁ আমি কংগ্ৰেছক বিগ ব্ৰাদাৰ বুলি কৈছোঁ আৰু আমি আপোনাক মই আমন্ত্ৰণ কৰিলোঁ আপুনি ভাবে যে কংগ্ৰেছে বিগ ব্ৰাদাৰ ৰোলটো ভালকৈ প্লে কৰিছে প্লে কৰিব আৰু ধৰক এলায়েন্স হৈ গ'লে এলায়েন্সৰ কিছুমান ধৰ্ম থাকে এতিয়া আৰু আমি সম্ভৱ কলিতাৰ প্ৰমুখ্যে আমি AIUDF-ৰ নেতাৰ মুখত কংগ্ৰেছৰ প্ৰতি কোনো ধৰণৰ বিদ্বেষ নহ'লোঁ এতিয়া সময়ৰ আহ্বান সময়ৰ এইটো আহ্বান কি আজিৰ তাৰিখত আমি দুইটা ধৰ্মনিৰপেক্ষ দল আৰু মাও গণতান্ত্ৰিক ধৰ্মনিৰপেক্ষ দল এই দলবিলাকে নিজৰ ভিতৰত আমাৰ আছে সমস্যা সমস্যাবিলাক পৰিহাৰ কৰি যিহেতু এটা ডাঙৰ থ্ৰেট আহিছে এতিয়া এটা ডাঙৰ থ্ৰেট বহি আক্ৰমণ এতিয়া আপুনি জানে আমাৰ ভাৰতবৰ্ষতে আজি কিমানখিনি নিজৰ ভাৰতবৰ্ষতে ষ্টেট কাবে নদীৰ পানীৰ কাৰণে হওক ভাষা লৈ কিবা লৈ যথেষ্ট আমাৰ ভিতৰত আছে কিন্তু আমাক যদি কালি চাইনাই পাকিস্তানে যদি আমাক আক্ৰমণ কৰে যুদ্ধ এখন হয় আমি একোজন নাযাওঁ ঠিক তেনেকৈ এতিয়া আমাৰ যিখিনি সমস্যা আমাৰ ভিতৰত আছে সেইখিনিক আমি এতিয়া পৰিহাৰ কৰি যিহেতু আমাৰ ভাষা আমাৰ মাতৃভূমি আমাৰ জাতিৰ প্ৰতি থ্ৰেট আহি গৈছে সেইকাৰণে এইটো খেলিবৰ কাৰণে আমি আমাৰ এইবিলাক পৰিহাৰ কৰি এক হৈ আমি আমাৰ যিটো বহিৰাক্ৰমণ আমাৰ যিটো জাতিৰ শত্ৰু তেওঁলোকক ৰুধি পেলাই আমি এবাৰ আমাৰ মাতৃভূমিক আমাৰ জাতিটোক আমাৰ ভাষাটোক প্ৰতিষ্ঠা কৰি লওঁ কিহৰ কাৰণে আপোনালোকৰ কংগ্ৰেছৰ বহু শীৰ্ষত আপোনালোকৰ এই মিত্ৰতাৰ বিৰোধিতা কৰি আছে না চাওক মই আপোনাক এটা কথা কওঁ ব্যক্তিগতভাৱে কোনোবাই কংগ্ৰেছৰ বিৰোধিতা যি কৰিছে সেইটো উত্তৰটো মই দিব নোৱাৰিম মই খালি সংবাদ মাধ্যমৰ জৰিয়তেই ৰিপুণ বৰা ডাঙৰীয়া আৰু তৰুণ গগৈ ডাঙৰীয়াৰ ভাষ্য মই শুনিছোঁ কি এইখিনি তেওঁলোকৰ ব্যক্তিগত কথা আমাৰতো এইটো কোৰ কমিটি এটা আমাৰ কি কয় আপোনাৰ কালেক্টিভ ডিচিশ্যন এটা আমাৰ নীতিগত ডিচিশ্যন আৰু এইটোত আপোনাৰ চাগে তেওঁলোকৰ ইমান ডাঙৰ ডিচিশ্যন এটাত তেওঁলোকৰ যিটো ঊৰ্ধ্বতম মহল ৰাষ্ট্ৰীয় দলৰ নেতাসকলেও নিশ্চয় ইয়াত ইংগিত বা তেওঁলোকৰ পৰামৰ্শ থাকিব সেইকাৰণে কোনোবা কংগ্ৰেছৰ যদি বা যোন দলৰে হওক যদি কোনোবাই কৰিছে সেইটো উত্তৰ মই দিব নোৱাৰিম আপোনালোকে মোক এইটো কথা পোনপটীয়াভাৱে কিমান আসনত আপোনালোকে চাওক মই আপোনাক এটা কথা কওঁ আজি মই যদিও মই ভাবোঁ বা মই ইচ্ছা কৰোঁ বা মই জানো শব্দটো ক'লে ভুল হ'ব কি ইমানখিনি আসনত UDF-এ প্ৰতিদ্বন্দ্বিতা কৰিব লাগিব কিন্তু আজি মই পোনপটীয়াভাৱে এই মুহূৰ্তত য'ত নীতিগতভাৱে আনপ্ৰিন্সিপল এটা এলায়েন্স হৈছে ইয়াৰ বাকীখিনি পৰ্যায় বাকী আছে কমন মিনিমাম প্ৰগ্ৰাম আৰু চিট শ্বেয়াৰিং সেইকাৰণে আজি এই মুহূৰ্তত মই ভাবোঁ যিটো এলায়েন্স যিটো ধৰ্ম আপোনাৰ যিটো আপোনাৰ মিত্ৰজোঁট ধৰ্মত মই আজি এই কথাটো কৈ দিয়াটো উচিত নহ'ব AIUDF-এ যিটো বাতৰি ওলাই আছে যে 30ৰ পৰা 33খন বা 35খন আসন বিচাৰিব এই মহাজোঁটবন্ধনৰ পৰা মানে মই আপোনাক আকৌ কৈছোঁ আই এম ষ্ট্ৰিক টু এই পইণ্টত এইটো স্পেকুলেশ্যন আছে মানুহে স্পেকুলেট কৰিছে আমি দেখিছোঁ পেপাৰবিলাকত কিছুমান চিটৰ নামো দি দিছে কিন্তু সেইটো মানে আনুষ্ঠান মানে মই আপোনাক কওঁ সেই পৰ্যায়টো আজি আহি পোৱা নাই আমাৰ সভাপতি এতিয়াও অসমৰ বাহিৰত আছে তেখেত যদি চাকে এই অহা সপ্তাহতে এইকেইদিনত তেখেত আহি পাব তাৰপিছত শীৰ্ষ নেতৃত্বই বৈঠক দৰ বৈঠক কৰিব হেৰি কৰিব আৰু এতিয়া প্ৰথম আমাৰ চিটটো তাৰপিছতহে প্ৰথম নীতিগত এলায়েন্স তাৰপিছত আমাৰ আছে কমন মিনিমাম প্ৰগ্ৰাম এইখিনি হ'ব লাগিব তাৰপিছতহে চিটৰ কথা আহিব সেইকাৰণে চিটৰ কথাটো আজি যোন দলৰে হওক নেতা এজনে কৈ দিয়াটো আমাৰ এলায়েন্সৰ ধৰ্মৰ বিপৰীত কথা হ'ব আপুনি দীৰ্ঘদিন ধৰি অসমৰ সংসদীয় ৰাজনীতিৰ লগত আপুনি জড়িত আছে আপুনি বিধানসভাৰ প্ৰায় 31 বছৰ হৈছে মোৰ 31 বছৰ ধৰি আপুনি পূৰ্বতে আপুনি বিজেপিত আছিলে এতিয়া আপুনি AIUDF-ত আহিলে গতিকে আপুনি নাভাবে নে যে এই যিটো মিত্ৰতা ইয়াত হ'ল এই মিত্ৰতাই নামনি অসমত যিদৰে কংগ্ৰেছ আৰু AIUDF-ক সহায় কৰিব বা তেওঁলোকক আপোনাক সুবিধা কৰি দিব উজনি অসমত তাৰ বিপৰীত হ'বলৈ গৈ আছে নাই নাই আপোনাক মই এটা কথা কওঁ আজি মানে চাওক মই আপোনাক কওঁ আজি মই এই কথাটো অকণমান আগত ক'ব বিচাৰিছোঁ বেলেগ বিষয়ান্তৰ হৈ গ'ল আজি অৰবিন্দ কেজৰিৱালে কি কৈছে কি আমি এইখিনি কাম কৰিছোঁ যদি আমি ভাল কৰিছোঁ আমাক ভোট দিয়ক নহ'লে ভোট নেলাগে দিব কিন্তু AIUDF কংগ্ৰেছ এই মহাজোঁটবন্ধনৰ প্ৰসংগটো অহাৰ লগে লগে আমাৰ মন্ত্ৰীয়ে কি কৈছে আজমল ৰাজীৱ ভৱনটো আজমল ভৱন হ'ব চিকেন মটনৰ ভিতৰত আৰু এবিধ মাংস হ'ব মই
তাৰমানে কিয় কৈছে এইখিনি কথা তেওঁলোকে আজি কি কোনোবা এলায়েন্সৰ হৈ থাকক আমি অসমৰ কাৰণে অসমীয়া জাতিৰ কাৰণে ভাষাৰ কাৰণে ইণ্ডাষ্ট্ৰীৰ কাৰণে জাগৃত পেপাৰ মিলৰ কাৰণে এইখিনি এইখিনি কাম কৰিছোঁ আমি কৰিছোঁ আপোনালোকে যে ভাল কাম কৰিছোঁ ভোট দিয়ক তহলে নালাগে দিবলৈ আমাৰ এলায়েন্স হোৱাৰ লগে লগে হিমন্ত বিশ্ব শৰ্মাৰ নিচিনা প্ৰতাপী মন্ত্ৰীয়ে এই ইমান একদম মানে কি বুলি কওঁ মানে একদম একদম কি ৰুচি একদম মানে বেয়া এটা কুচ্ছা ৰুচিৰ তেওঁ পৰিচয় দিলে কি আৰু ক'ৰবাত কৈছে মই কিয় এলায়েন্স কৰিম মোৰ জাতি ধৰ্ম আৰে দুটা দলৰ ৰাজনৈতিক এলায়েন্স আৰু জাতি ধৰ্ম ক'ত আহি গ'ল আজি শংকৰদেৱৰ কথা কৈছে তেওঁ শংকৰদেৱৰ তিৰুভাৱ তিথিৰ দিনাখন তেওঁ পণ লৈছে তেওঁ কৈছে মই পণ লৈছোঁ 30ৰ ভিতৰত এই এলায়েন্সক ৰাখি দিম কিন্তু মই এটা আপোনাক কওঁ ঠিক আছে তাৰমানে কি সেই 30টা ছিট যে পাব সেই তাত শংকৰদেৱ নাই নেকি চাওকচোন আপুনি আজি আমাৰ বৃহত্তৰ অসমীয়া জাতিৰ এনেকুৱা এটা অংশ আপুনি মোক কওক যিটো অংশৰ লগত শংকৰদেৱ নাই তেওঁলোকে আজি সেইবিলাক কৰিব লাগিছে কিয় কৰিছে তেওঁলোক হতাশ হৈছে তেওঁলোকৰ আজি চৰকাৰী যন্ত্ৰ তেওঁলোকৰ আজি আই বি ৰিপৰ্ট হওক ভিতৰুৱা যিবিলাক চোৰাংচোৱা ৰিপৰ্ট তেওঁলোকৰ হাতত আছে এতিয়া তেওঁলোকে সেইকাৰণে বেছি জোৰ দিছে হিন্দু মুছলমান কৰিবৰ কাৰণে কিন্তু আপাৰ আছামৰ পৰা খুব ভাল ৰিজাল্ট আহিব মই আপোনালোকৰ এই এই যুগবন্ধনে কিমানখন আসন পাব বুলি আপোনালোক আশাবাদী মানে পোনপটীয়া নিচা আলোচনা হৈছে কিমানখন আসন পাব বুলি মইতো মোৰ যিটো ব্যক্তিগত ৰাজনৈতিক অভিজ্ঞতা সেই ৰাজনৈতিক অভিজ্ঞতাৰ পৰা মই যিটো এনালাইচিছ কৰিছোঁ ছিট বাই ছিট সেইটোৰ মতে আপোনাৰ 72ৰ পৰা কি বুলি কয় 72ৰ পৰা 75-76 বা 80 হৈ গ'লেও আচৰিত হ'বলগীয়া নাই চৰকাৰ নিশ্চিত চৰকাৰ নিশ্চিত 2021ত এখন অনা বিজেপি চৰকাৰ নিশ্চিত মই মই সম্পৰ্ক কলিতাৰ অলপ ব্যক্তিগতৰ কথালৈ আহোঁ যে সম্পৰ্ক কলিতা পূৰ্বতে বিজেপিত আছিলে সুদীৰ্ঘকাল ধৰি আমি দেখিছিলোঁ তেওঁক বিজেপি কৰা যেতিয়া ইয়াত বিজেপি দলৰ সংগঠন খুব দুৰ্বল আছিলে সেই সময়ত সম্পৰ্ক কলিতা খুব সক্ৰিয় কৰ্মী আছিলে এতিয়া বৰ্তমান সম্পৰ্ক কলিতা সম্পূৰ্ণ উল্টা এটা শিবিৰত অৱস্থান কৰিছে এতিয়া AIUDF-ৰ পক্ষৰ আছে দুইটা শিবিৰ ওলোৱা একদম কুমৰী শিমৰু গতিকে সম্পৰ্ক কলিতাৰ ব্যক্তিগতভাৱে মই জানিব বিচাৰিছোঁ এইবাৰ নিৰ্বাচনত সম্পৰ্ক কলিতা প্ৰাৰ্থী হ'ব নহয় চাওক মই আপোনাক এটা কথা কওঁ মই যদিও মোৰ সংসদীয় ৰাজনীতি পৰিক্ৰমাটো বৰ দীঘলীয়া 31 বছৰ মই হ'ল মই আজিলৈকে আপুনি যেতিয়া উল্লেখ কৰিলে বিজেপিত থাকোঁতেও মই নগাঁও লোকসভাৰ পৰা 96, 98, 99 মই তিনিবাৰ লোকসভা টিকেট বিচাৰিছিলোঁ আৰু মানে এবাৰ ব্ৰহ্মপুৰ সমষ্টিটো 2006 চনত মই বিধানসভা টিকেট মোৰ বিচৰা হৈছিল তাৰপিছত AIUDF-তো মই 2009, 2014 আৰু 2019 তিনিবাৰ নগাঁও লোকসভাৰ পৰা মই প্ৰাৰ্থিত্ব বিচাৰিছিলোঁ কিন্তু মই আজিলৈকে ক'তো প্ৰাৰ্থিত্ব মই পোৱা নাই আৰু মই সেইকাৰণে আজিলৈকে মই সংসদীয় গণতন্ত্ৰত আছোঁ যদিও এখন নিৰ্বাচন মই আজিলৈকে নিজে আজিলৈকে অৱতীৰ্ণ হোৱা নাই বিজেপি দুইটা দল দাদা মই তেনেকুৱা নকওঁ মানে চাওক তেনেকুৱা নহয় কথাটো ব্যৱহাৰ চাওক এতিয়া মই এটা আদৰ্শৰ লগত একমত হৈ যেতিয়া সেই ৰাজনৈতিক দলটোৰ লগত মই একাত্মতভাৱে জড়িত হ'ম মই সেই আদৰ্শটোক আগুৱাই নিবলৈ মই মোৰ প্ৰাণে প্ৰাণে চেষ্টা থাকিবই আৰু যদি মই আগুৱাই নিয়াত সক্ষম হওঁ তেতিয়া দলটোৱেও বিভিন্ন দায়িত্ব দি পেলাই মোক আগুৱাই দিয়ে সেইকাৰণে আৰু চাগে সেইখিনি কৰে কাৰণেই আজি প্ৰণয় বৰদলৈ নিচিনা ইমান এজন মানে যশস্বী সাংবাদিকৰ লগত চাগে মই আজি বহিবলৈ পাইছোঁ বা দলে সেইখিনি দিছে কাৰণে মই পাইছোঁ সেইকাৰণে মই AIUDF দলৰ ওচৰত চিৰকৃতজ্ঞ মানে মই আপোনাক এটা কথা কওঁ মই মই আজিলৈকে আপোনাক ক'লোঁ মই 6বাৰ নগাঁও লোকসভাৰ পৰা টিকেট বিচাৰিছোঁ দুটা দলত এটা দলত মই 2006 চনৰ যিটো ব্ৰহ্মপুৰ সমষ্টিৰ টিকেটটো বিজেপিৰ পৰা মোৰ শুভাকাংক্ষীসকলে মিলিহে বিচৰাৰ কাৰণে মই বিচৰা হৈছিল কিন্তু মই সচৰাচৰ সেইটোৱে কিন্তু মই আজিলৈকে বিধানসভাত টিকেট আপোনাৰ প্ৰাৰ্থিত্ব নিবিচৰা নিচিনাই UDF-তটো বিচৰাই নাই কিন্তু এইবাৰ দলৰ ভিতৰতো শুভাকাংক্ষীসকলে সংগঠনৰ লোকেও বা সাধাৰণ মানুহেও এবাৰ এটা কোৱা কুই কৰিছে কি সম্পৰ্ক কলিতা এবাৰ নিৰ্বাচনত অৱতীৰ্ণ হৈ বিধায়ক হৈ বিধানসভালৈ আহিব লাগে আৰু ময়ো ভাবিছোঁ আজি ইমান দিন সংসদীয় গণতন্ত্ৰত থাকি আজিলৈকে নিৰ্বাচনত অৱতীৰ্ণ হোৱা নাই নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ এটা আশাটো নিশ্চয় আছে টিকেট পোৱা নাই সেইকাৰণে ময়ো
নির্বাচন এটাত অবতীর্ণ হয়ে প্রার্থিত্ব পাম বলে ময়ও কিন্তু আশা করে আছো। সেইটো কি সময়ে কি করে কোন সিটত কেন সেইটাই মানে কোথাও সমষ্টি কোনটো হব কি হব দলের শীর্ষ নেতৃত্ব এই ঠিক করব আর দলের শীর্ষ নেতৃত্ব ঠিক করে পেলায় যে একটা সমষ্টিত মোক প্রার্থিত্ব দিয়ে মানে প্রতিদ্বন্দ্বিতা করম কিন্তু তার লগতে আপনার আর একটা কথা কোম মানে বিজেপি করে থাকতেও বা ইউডিএফ করছোই মোট এমএলএ এমপিটাই কিন্তু শেষ কথা নহয়। এমএলএ এমপি হয়ে থাকি রাজনীতি করছো ভাল কথা, ঈশ্বরে যদি করায় মোট কপালত যদি আছে, যদি কিবা কারণে সেই না থাকলেও কিন্তু মানে যে আদর্শ যেটা সিদ্ধান্ত লো মানে রাজনীতি করে আছো এইট মানে করিয়েই থাকি। হু ইজ বদরুদ্দিন বলে কয়ে বদরুদ্দিন আজমলক নস্যাত করেছিল আপনার দলের সভাপতি, আর এতিয়া আমি হয়তো খুব অস্থিরে হয়তো দেখলে পাম যে তরুণ গগৈ বদরুদ্দিন আজমলে এক এখন মঞ্চ নির্বাচনী মঞ্চত দেখি পাইছে তো অজিত ভূঁইয়ার ক্ষেত্র আপনি কত দেখি পাব দেখিলেই দেখুন আর উল্লা উল্লা সাকসেসফুলি আমি সফল হয়েছো হাতত হাত ধরে আজি আজি ধর সন্দেহর ঊর্ধ্বত জাতীয়তাবাদী এজন নেতা হল অজিত ভূঁইয়া, আজি তেওঁক আমি এমপি বনাইছো সেইটো আমি একে হাতত হাত ধরি এটো দেখি পাবই কিন্তু অলরেডি পালেই মানে সেই কথা কৈছো। আর আপনার এই জোটবন্ধন যে জোটবন্ধন হব কংগ্রেস এটা কংগ্রেস এআইইউডিএফ মধ্যে মিত্রতা হল আর বাকি কোন কোন দল আহিব পারে এটা সব মই আপনা কও আজি ধর মাও গণতান্ত্রিক দলের লগতো আপনার এটা এটা পর্যায়ত আলোচনা চলি আছে এতিয়ালেকে এটা তো অসমতো আরো কিছু দলে আর দুই এটা দলে তো আত্মপ্রকাশ করু করু হয়েছে বা করব সেখানে এতিয়ালেকে যেহেতু ভূমিষ্ঠ হওয়া নাই সেইখিনি কথা আমি নকওঁ সেইখিনিকো দেখা যাব হয়তো সেইখিনি হলেওতো ভাল কথা কিন্তু আজি ধরক বাও গণতান্ত্রিক দলের লগত আলোচনা চলি আছে তেওঁলোকেও আপনার তেওঁলোকৰো আলোচনা হব তেওঁলোক আহিব বলি আমি এটা আশা করছো। আপনার দলের সভাপতি কোভিড আক্রান্ত হওয়ার পিছত কিন্তু আমি রাজহুয়া মঞ্চত দেখা নাই হয় এতিয়া বর্তমান মই যোৱাকালিও আমি প্রায় থাকো ইন্টারেকশনত যোৱাকালিও আমি কথা পাতিছো তেওঁ শারীরিকভাবে সুস্থ আর অচিরেই তেওঁ মানে অসমলৈ আহিব এই এইকেইদিন তেওঁ অসমলৈ আহিব হয় আর আপনার তেখেতৰ ভাতৃ সিরাজউদ্দিন আজমলৰ তেখেতৰ শারীরিক অবস্থা খুব ভাল তেখেতৰ শারীরিক অবস্থাও ভাল তেখেতো আহিব অসমলৈ কিন্তু এই যে এতিয়া আপনার যেটো ধরক সরকারি নিয়ম নীতি কিছু আছে তার বাধ্যবাধকতার কারণে তেওঁলোকৰ সেই মুভমেন্টটা হওয়া গৈ উঠাগৈ নাই সেকারণে এটা লাহে লাহে শিথিলতালে আহিছে তেওঁলোক আহিব। এইবার নির্বাচনের মূল ইস্যু কি হব অকল বিজেপি হাতাও না তার বাইরে না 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 বিজেপি হাতাও কিয় বিজেপি হাতাও লাগিব নহয় যেনেকে সেইকাৰণে এটা মই আপোনাৰ লগত আৰু এটা কাউণ্টাৰ প্ৰশ্ন যোগ কৰি দিছোঁ আজমল এই যে কৈ আছে এতিয়া বিজেপিয়ে হিমন্ত বিশ্বই আজমল মানে এইটো কৰি দিব নালাগিব নেকি ঠিক আছে আজমল কিন্তু আজমল কি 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 কাৰণত অসম অসমীয়া জাতি অসমীয়া ভাষাৰ কাৰণে শংকা এইটো ক'ব নালাগিব জানো ঠিক তেনেকে আমি বিজেপি বিজেপি কিয় হাতাও বিজেপি হাতাওঁ কাৰণ আছে নহয় সেই কাৰণবোৰ আমি লৈ যাম সেইটোৱেই প্ৰধান ইছ্যু আর ইস্যুটো শেষ নাই আর সেই ইস্যুর শেষ নাই কারণেহে মাংস আজমল হাউস এই নন ইস্যুবিলাককে লৈ আহিছে। এআইইউডিএফ দলটো আজি ইমান দিন এনেকুৱাটা প্রতিপন্ন হয়ে আছে বা এনেকুৱা ধরনের কথাবিলাক বলা আছে এআইইউডিএফ দল সদায় ধর্মীয় সংখ্যালঘু দল আর মুসলমান সকলের কারণে সেই জনগোষ্ঠীর কারণে কোয়া দল কথা কোয়া দল সেই জনগোষ্ঠীর বক্তব্য রাখা দল এই এই কথাটো আপনার কেনেকে ভুল প্রমাণিত করবেন আমি করে থৈছো করে থৈছো কিন্তু সেই পরিবেশটা আরো আহিব। এটা আপনার মানে একটা কোকসন কা এটা জাতীয় ইস্যু নহয় জানো আপনি ভারতের লোকসভাত এজন সাংসদ মোক দেখাই দিয়ক অসমৰ যিজন সাংসদে কার বিরুদ্ধে মাত মাতিছে একদম উদাত্ত কণ্ঠরে কাক বিরোধ করেছে একমাত্র বদরুদ্দিন আজমল বাকি কোনো সাংসদে কিন্তু বিরোধ করা নাই আর যিজন আমার আমি আঞ্চলিকতাবাদী জাতীয় সত্তার লগত সদায় আমি জড়িত রাখো রাজনৈতিক দল আঞ্চলিক দল আমার অসম গণ পরিষদ আপনার আমার রাজ্যসভার সাংসদ বীরেন্দ্র বসন্ত বৈশ্যই বক্তব্য দিলে কার বিরুদ্ধে কিন্তু ভোটটো দিলে কার পক্ষত আমি আর তার বাহিরে ছয় জনগোষ্ঠী ভেনসার স্কুল কোচ রাজবংশী আমার বটদবা শঙ্করদেবর জন্মস্থান বটদবা ধুবুরী ফুলবাড়ী ব্রিজ অসমৰ সর্বাঙ্গীন উন্নতির বিষয়ে মৌলানা বদরুদ্দিন আজমলে সংসদত ইমান ধুনিয়াকে সোচ্চার হয়েছে যা বারো বছরে আর এতিয়া উত্তর পূর্বাঞ্চলের এজন সবতকে ভোকেল এমপি মানে ধরা হয় আর এই হয়ও এই বিরোধী রোধী বলে কথা নাই আমি বহু সময় আজমল ডাঙরিয়াক বহু সময় বিজেপি শিবির দেখা গেছে কিন্তু সেই বহুবার হয়েছে যে মানুহ আপনার এরকম অল্পমান একটা
উদাহৰণ দিলে মোৰ ভাল হ'ব আজি আজি আপুনি এই চাওক এটা এইটো আপোনাৰ স্ববিৰোধী কথাবিলাক হৈছে মই যদি এবাৰ ধৰি ল'লো আপোনাৰ কথাটো বিজেপিৰ কথাই এবাৰ ধৰি ল'লো এটা বিজেপিয়ে দেখোন চবতকৈ বেছি তেতেলী ভোটৰ ভোট তেতেলী গছৰ ভোট আজমলক ভয় খুৱাই আছে সৌ তেতিয়াৰ পৰা আৰু এতিয়া আপুনি কৈছে মই বিজেপি শংকিত হৈছে মই আপোনাক ক'লো নহয় বিজেপিয়ে যোৱা চাৰে চাৰি বছৰত বা নৰেন্দ্ৰ মোদীয়ে যোৱা ছবছৰত অসমৰ প্ৰতি অসমীয়া জাতি ভাষা অসমীয়া সত্তাটোৰ প্ৰতি যি ভাবুকি আনিছে যি অন্যায় কৰিছে সেইটো আৰু বাকী অৰ্থনীতি আছে জাগীৰোড পাঁচগ্ৰামৰ পেপাৰ মিলৰ কথা আছে বানপানী আছে গৰাখহনীয়া আছে আৰু আপোনাৰ বিশেষ ৰাজ্যৰ মৰ্যাদাৰ কথা আছে এই গোটেইবিলাক ইমান ইছ্যু আছে এই ইছ্যুবিলাক যদি আমি কমন ডিছকোৰ্ছত ৰাখিব পাৰোঁ তেতিয়াই বিজেপি হাৰি যাব আৰু এই কথাখিনি সুচতুৰ ৰাজনীতিজ্ঞ আপোনাৰ হিমন্ত বিশ্বই জানে সেইকাৰণে এই ইছ্যুবিলাকক তল পেলাই নন ইছ্যু এটা মাংস আজমল হাউচ কিবা কিবি এইবিলাকত যাতে লৈ যাব পাৰে অসমৰ জনসাধাৰণক সেইটো এটা অপচেষ্টা কৰিছে অসমৰ জনসাধাৰণক আচল মতে হিমন্ত বিশ্বই আণ্ডাৰ এষ্টিমেট কৰিছে অসমৰ জনসাধাৰণ বহুত ওপৰত বহুত জনা লোক বহুত ৰাজনৈতিকভাৱে আপডেট আৰু ইনফৰ্ম মানুহ তেওঁলোকে জানে অসম আজি সেই কালি মই এটা আপোনাৰ কোনোবা এটা ইণ্টাৰভিউ শুনি আছিলোঁ কিবা ৰবি শৰ্মাৰ অভিনেতা ৰবি শৰ্মাই তেওঁ কৈছে এটা কথা কি কালিলৈ কিবা কাৰণে যদি চাইনাই অসমখন লৈ লয় তেওঁ কৈছে আৰু হাইপ'থেটিকেল কথা এটা তেতিয়া মোৰ নেশ্যনেলিটি বা চিটিজেন হ'ম মই মোৰ চিটিজেন হ'ম ক'ব চাইনিজ কিন্তু তেতিয়া মোৰ এটা বস্তুৱে চাইনাই নিব নোৱাৰিব সেইটো হ'ল মোৰ অসমীয়া সত্তা সেইটো কিন্তু নিব নোৱাৰে সেইটো অজৰমৰ কিন্তু সেই সত্তাটোক নাইকিয়া কৰাৰ সেই সত্তাটো শেষ কৰি দিয়াৰ যি চক্ৰান্ত যি পৰিৱেশ ৰচনা কৰিছে মই আপোনাক ক'লোঁ এই যে অজিত চৌধুৰী এটা কথা লিখে অজিত চৌধুৰী হ'বলা তেওঁ লিখিছে কি লেংগুইষ্টিক নেশ্যনেলিজিম থ্ৰু কনষ্টিটিউশ্যনেল এজেণ্ডা এই যে হিন্দী গোটেই ভাৰতবৰ্ষত হেৰি কৰি দিয়া ঠিক তেনেকুৱা তেওঁলোকে কালচাৰেল নেশ্যনেলিজিমৰ পৰা পৰ্দাখনৰ দি আহি লেংগুইষ্টিক নেশ্যনেলিজিম তাৰপিছত তেওঁলোকৰ মেইন গ'লটো হ'ল ৰিলিজিয়াছ নেশ্যনেলিজিম তেওঁলোকৰ সেই কথাখিনিয়ে অসমক এটা যি আপোনাৰ গৱেষণাগাৰ হিচাপে তেওঁলোকে প্ৰয়োগ কৰাৰ চেষ্টা কৰিছে আৰু তেওঁলোকে অসমীয়া মই আপোনাক ক'লোঁ অসমীয়াৰ প্ৰতি যিটো ভাবুকি আনিছে এই গোটেই কথাবিলাক ক'লেইতো বিজেপি নাইকিয়া হ'ব চৰকাৰ আপোনালোকৰ নিশ্চিত চৰকাৰ আমাৰ নিশ্চিত দাবী কৰিছে তেখেত এ আই ইউ ডি এফ দলৰ বা তেখেত হৈছে সাধাৰণ সম্পাদক সম্ভৱ কলিতা সম্ভৱ কলিতা দাবী কৰিছে পৰৱৰ্তী চৰকাৰ অসমত কংগ্ৰেছ আৰু তেওঁলোকৰ দলৰ মিত্ৰজোঁটৰ মাজবন্ধনৰ চৰকাৰ হ'ব ঠিক আছে অনা বিজেপি এই হ'ব দেখিছে কিন্তু অসমৰ ৰাইজে আপোনালোকৰ এই জোঁটবন্ধনৰ কিদৰে লয় সেয়া নিশ্চয় লক্ষণীয় হ'ব আগন্তুক দিনত সেয়া প্ৰমাণিত হ'ব যে অসমৰ ৰাইজে কিদৰে আপোনালোকৰ এই মিত্ৰতাত লৈছে সেয়া লক্ষণীয় হ'ব আৰু আপুনি যিটো নিজৰ ৰাজনৈতিক আশা আকাংক্ষা দেখিছে সপোন দেখিছে সেই সপোন বাস্তৱায়িত মই সম্ভৱ কলিতাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আমাৰ বিশেষ অনুষ্ঠান পলিটিকাৰ মাজৰ পৰা মই প্ৰণয় বৰদলৈ ভিডিঅ' জাৰ্ণেলিষ্ট আমাৰ সৈতে অজয় আৰু হেমন্তৰ সৈতে মই বিদায় লৈছোঁ নমস্কাৰ।